হাতত হাত কেৰিয়া লৈ পৰীক্ষা কেন্দ্ৰত এজন মেট্ৰিক পৰীক্ষাৰ্থী। দুকাষত নিৰাপত্তাৰক্ষীৰ পহৰা। ছাত্ৰজনৰ নাম আব্দুল মমিন আলী। গুৰুতৰ অপৰাধৰ অভিযোগত অভিযুক্ত ছাত্ৰজন। তৎসত্ত্বেও ছাত্ৰজীৱনৰ প্ৰথমটো গুৰুত্বপূৰ্ণ পৰীক্ষাত অৱতীৰ্ণ হোৱাৰ হেঁপাহ ছাত্ৰজনৰ। হৰভোগৰ কলবাৰীত ঘৰ জ্বলোৱা আৰু হত্যাকাণ্ডৰ গোচৰত গ্ৰেপ্তাৰ হৈছিল এই ছাত্ৰজন। সম্প্ৰতি কাৰাগাৰত দিন কটাবলগীয়া হৈছে তেওঁ। ছাত্ৰজনৰ মতে ঘৰ জ্বলোৱা আৰু হত্যাকাণ্ড সংঘটিত হোৱাৰ পাছতহে ঘটনাস্থলীত উপস্থিত হৈছিল ছাত্ৰজন। কিন্তু আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰাৰ বাবে বৰ্তমান তেওঁ কাৰাগাৰত বন্দী। উল্লেখ্য, আদালতৰ নিৰ্দেশ সত্ত্বেও কাৰিকৰী অসুবিধাৰ বাবে প্ৰথমটো পৰীক্ষাত অৱতীৰ্ণ হ'ব পৰা নাছিল ছাত্ৰজন। কিন্তু ছাত্ৰজনৰ হেঁপাহৰ বাবে দ্বিতীয়টো পৰীক্ষাত অৱতীৰ্ণ হোৱাৰ সুযোগ কৰি দিলে প্ৰশাসন আৰু পৰীক্ষা কেন্দ্ৰটোৱে। আজি আমাৰ গোলাপাৰা উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ SSLC পৰীক্ষাৰ দ্বিতীয় দিন। এই দ্বিতীয় দিনত আজি অংক পৰীক্ষা আছিল। অংক পৰীক্ষা আৰম্ভ হোৱাৰ ঠিক 5 মিনিট আগতে বৰপেটা কোৰ্টৰ পৰা এটা অৰ্ডাৰ লৈ এজন অফিচাৰ আহিলে আৰু সেই অফিচাৰৰ লগত হেণ্ডকাপ হাতত লৈ এজন ছাত্ৰ আহিলে। সেই ছাত্ৰজন ইতিমধ্যে জেলত আছে, কিন্তু ইংলিছ পৰীক্ষা তেওঁ দিব পৰা নাই। তেওঁৰ অৰ্ডাৰ 4 তাৰিখত ওলাইছে, গতিকে আমি সেইজন ল'ৰাক আজি পৰীক্ষা হলত পৰীক্ষা দিবলৈ আমি অনুমতি প্ৰদান কৰিছোঁ। মণিপুৰৰ পৰা মনোৱাৰ হুছেইনৰ ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ।